everyone, welcome back to my channel Varanasi's World. Hokololoi mor phalor pora namaskar. Aru aji video tu mor start korim. Aji idia hol morning. Aji video tu byaktikrom holo karon eta mor apnake janen je moi jeni professional makeup artist hoy. So eta mor notun project ase Varanasi. To mor habilu apnake majotu mor gute journey tu share koru from Guwahati airport to Varanasi airport. আৰু আশা কৰো মোৰ আজি ভিডিওটো ভাল লাগিব কাৰণ আজি দিনটো মই কি কি সকলোখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম আৰু মাজে মাজে ইমান ৰব নোৱাৰিব পাৰোঁ কিন্তু যিমান পাৰোঁ চেষ্টা কৰিম ল'বলৈ ভিডিঅ'বোৰ আৰু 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 তাত যেতিয়া মোৰ ব্ৰাইডক সজাম মেবি টাইম নহ'বও পাৰে যিমানখিনি পাৰোঁ অলপ অলপ মই পিকচাৰ্ছখিনি দি যাম আৰু আশা কৰো মোৰ আজি এই ভিডিঅ'টো ভাল লাগিব আৰু যদি মোৰ এই ভিডিঅ'টো ভাল লাগে প্লিজ ডোন্ট ফৰগেট টু শ্বেয়াৰ ইট সাবস্ক্রাইব ইন আৰু লাইক কমেন্ট এয়াৰপোৰ্টলৈ গৈ আছো এতিয়া আমি আমি মানে হাবিয়ে মোক ড্ৰপ কৰি থৈ আহিব মোৰ ফাৰ্ষ্ট অকলে ফ্লাইট অলপ অলপ নাৰ্ভাছ হৈ আছো কাৰণ ফাৰ্ষ্ট টাইম এনেকৈ যাম খুব সব ঠিকে হ'ব সেয়াই মই এয়াৰপোৰ্টৰ পৰা দেখাই যাম ৰাস্তাটোলৈ আমি লাহে লাহেকৈ সোমালোঁ এতিয়া এতিয়া দেখা পাইছে আমি এয়াৰপোৰ্ট ফাইনেলি এণ্ট্ৰি হ'লোঁ তাৰপিছত যাম আৰু অকণমান লৰালৰিও হৈছে আৰু অলপ নাৰ্ভাছনেছো ফিল হৈছে কাৰণ মই অকলে কেতিয়াও ট্ৰেভেল কৰা নাই তো সেইকাৰণে আৰু অকণমান অকণমান নাৰ্ভাছ ফিল কৰিছোঁ কিন্তু তেতিয়াও মই ভিডিঅ' ল'বলৈ এৰা নাই তাৰপিছত চেক ইন হয় যেতিয়া তো মোৰ হাবিয়ে বেগটো লৈ লৈ গৈ আছে ট্ৰলিটো লৈ লৈ তো এতিয়া এণ্ট্ৰি হ'ম আৰু এণ্ট্ৰি হোৱাৰ আগতেই মানে বাহিৰত এখন লিষ্ট মাৰি থোৱা থাকে তো কোনখন ফ্লাইট কেতিয়া আছে কিমান টাইমত আছে তো সেই লিষ্টখন মই চালোঁ তাৰপিছত এণ্ট্ৰি সোমাই গ'লোঁ চেক ইন গেটত তাৰপিছত মোৰ ট্ৰলি লাগেজখিনি যি যি আছিলে সেইখিনি চেক কৰি ল'লে সিহঁতে ছিকিউৰিটি চেক কৰে এণ্ট্ৰেঞ্চত তো ছিকিউৰিটি চেক কৰাৰ লগে লগে মোৰ লাগেজটো এটা লাগেজ দি দিলোঁ কাৰণ তাত 15 কেজি এলাও আছে 7 কেজি এলাও আছে কেবিনত তো মোৰ যোনটো ডাঙৰ ট্ৰলি সেইটো 15 কেজি হ'ব অলমষ্ট তো সেইকাৰণে সেইটো মই দি দিলোঁ ফ্লাইটত আৰু তাৰপিছত মই ৱেইট কৰি আছোঁ মেইন এণ্ট্ৰিত সোমাই চব চেকিং হৈ গ'ল তাৰপিছত মেইন এণ্ট্ৰিত সোমাই গ'লোঁ তো মেইন তাতে বহি আছোঁ ৱেইট কৰি আছোঁ ফ্লাইটৰ কাৰণে তো ফ্লাইটৰ কাৰণে ৱেইট কৰোঁতে মই গোটেই ভিতৰৰ ভিউটো অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ তাৰপৰা বহুত দেৰি বহাৰ পিছত মই ভাবিলোঁ আমাৰ ফ্লাইটখন আহিব তাৰপিছত সিহঁতে একো মেনশ্যন কৰিলে যে নাই ফ্লাইটখন কেঞ্চেল মানে ডিলে হৈছে 2 আৱাৰ্চ তো সেয়াই 2 আৱাৰ্চ ডিলে হোৱাৰ কাৰণে আকৌ বহি থাকিবলগীয়া হ'ল বহুত দেৰি বহি থাকি আছোঁ আৰু তাতে ডিলে হোৱাৰ কাৰণে সিহঁতে মানে আমাক কমপ্লিমেণ্টৰি এটা ফুড দিলে মানে সেইটো মেগি তাৰপিছত আকৌ ভিতৰলৈ এতিয়া টাইম হৈ গ'ল তো আমি ফ্লাইটলৈ যাবৰ কাৰণে আমাক এখন বাছ দিলে বাছখনত আমি উঠি গ'লোঁ আৰু ইণ্টাৰেষ্টিংলি তাত মই দুজনী ফ্ৰেণ্ড লগ পালোঁ এজনী গুৱাহাটীৰ হয় আৰু এজনী ক'ৰ আছিলে কৈছিলে তাই অৰুণাচলৰ হয় টাৱাঙৰ হয় তো বহুত ভাল লাগিলে সিহঁতৰ লগতো মোৰ ভালকৈ ফ্ৰেণ্ডশ্বিপ হৈ গ'ল ৱেটিং টাইমটো বহি বহি তো সিহঁতৰ লগতো মানে টাইমটো ভালকৈ গ'ল সেয়া দেখা পাইছে ফাইনেলি মই ফ্লাইটত উঠিলোঁ ফ্লাইটত উঠাৰ পিছত তাৰ ভিউটো দেখাইছোঁ আপোনাক কেনেকৈ মই জাৰ্ণিটো ষ্টাৰ্ট কৰোঁ ফ্লাইটখন টেক অফ কৰিবলৈ তেওঁ মুভ মানে গতি কৰিছে তাৰে গোটেইখিনি মানে মোৰ ছিটটো ইমান ভাল জেগাত আছে মই গোটেইখিনি ভালকৈ ধুনীয়াকৈ চাইড যাব পাৰিছোঁ আৰু লগে লগে আপোনালোককো দেখুৱাব বিচাৰিছোঁ যে কেনেকৈ মানে যোনে নাই দেখা কেনেকৈ ফ্লাইটখন উৰি যায় আৰু
তো টেক অফ করা সময় কেন চকাকিটা স্পীডত ঘুরে পেলায় বন্ধ হয়ে যায়। মো ভাল লাগিলে সেই কারণে মানে ভাবিল ভিডিওটো আপনাদেরকো মানে দেখাবলে চেষ্টা করো, ভাল পাব। ফ্লাইটখন আমি আমার নিজের গুৱাহাটী চিটিখন ধুনিয়াকে দেখিব পাৰো, গোটেইখন গ্রিনারি ওপৰৰ বা কিবা এটা ভাল লাগে, গ্রিন গ্রিন লগতে বিল্ডিংবোৰ মিক্স আপ হৈ পেলাই কিবা এটা ধুনীয়া ভিউ আহিছে। সেইখন আই গেছ তাজ হ'ব বা রেডিশন ব্লু হ'ব, আপোনালোকে দেখা পাইছে নাই নাজানো। তাৰ ওপৰত ব্ৰহ্মপুত্ৰখন, ব্ৰহ্মপুত্ৰখনো ধুনীয়া লাগিছে ওপৰৰ পৰা, সৰু নদী, সৰু নদীৰ নিচিনা লাগিছে যিটো নহয়। সানসেট ভিউটো বহুত ধুনীয়া লাগিছে, এতিয়ালৈকে সানটো সেট হোৱা নাই কাৰণ আমি এতিয়া ডাৱৰৰ মাজত আছোঁ, তো তাৰ মাজৰ পৰা বেলিটো দেখিবলৈ কিবা এটা বহুত ধুনীয়া লাগিছে। তো এই মমেণ্টটো মই বহুত এনজয় কৰিলোঁ, বহুত ভাল লাগিলে। ফাইনেলি ভাৰানাসীৰ আমাৰ ফ্লাইটখন লেণ্ড কৰিব টাইম হৈ গ'ল, ওপৰৰ পৰা গোটেই ভাৰানাসী মই ভিউটো দেখাইছোঁ। ইভিনিং হৈ গ'ল কাৰণে ভালকৈ মানে ধৰিব পৰা নাই, তেতিয়াও যিমানবাৰ মই দেখুৱাইছোঁ। এয়াই আছিলে মোৰ গুৱাহাটীটো ভাৰানাসী টুৰ, আৰু মোৰ নেক্সট ভিডিঅ'টোত মোৰ নেক্সট পাৰ্টটো ভাৰানাসীৰ তাৰ ফাংচনটো গোটেইখিনি মই দেখুৱাম। তো আজি পাৰ্টটোত ইমানখিনিয়ে আছিলে, আশা কৰোঁ মোৰ ভিডিঅ'টো ভাল পাব। ভাল পালে প্লিজ ডোণ্ট ফৰগেট টু লাইক ইট, শ্বেয়াৰ ইট এণ্ড ছাবস্ক্ৰাইব ইট, আৰু মোৰ ছেকেণ্ড ভিডিঅ'টো চাবলৈ, মোৰ পাৰ্ট টু ভিডিঅ'টো চাবলৈ প্লিজ নাপাহৰিব, আৰু অতি সোনকালে মই পাৰ্ট টুটো ৰিলিজ কৰিম। থেংক ইউ।